হেল্ল' গাইজ, আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ এটা থলুৱা খাদ্যৰ ৰেচিপি লৈ আহিছোঁ। সেইটো হ'ল কঁঠালৰ চব্জি। কঁঠালৰ চব্জিটো মই অকণ বেলেগ ধৰণে বনাইছোঁ। মই কঁঠালৰ চব্জিটোত কাবুলী বুট দিছোঁ আৰু কুকাৰত বনাইছোঁ। তেতিয়া পলম নকৰি মই ৰেচিপিটো বাৰু কেনেকৈ বনাইছোঁ চাওঁ আহকচোন। আজি মোৰ চেনেলটোৰ আৰম্ভণি, সেয়ে ভাল কাম এটাৰে চেনেলটো আৰম্ভ কৰিম বুলি ভাবি গছপুলি এটা ৰোপণ কৰিব লৈছোঁ। এয়া মোৰ প্ৰায় গছপুলিটো ৰোৱা হৈ গ'ল। এতিয়া মই ইয়াত অকণমান পানী ছটিয়াই দিম। এয়া মই গেছত কুকাৰটো পাতি লৈছোঁ। ইয়াত মই দিছোঁ কাটি লোৱা কঁঠালখিনি। এতিয়া মই ইয়াত কঁঠালখিনি ঢাক যোৱাকৈ পানী দিলোঁ। আৰু দিলোঁ কাটি লোৱা পিঁয়াজ, আদা নহৰু, কাটি লোৱা বিলাহী, অকণমান নিমখ, অকণমান হালধি। এতিয়া মই এইখিনি এটা চিটি মাৰি ল'ম। এয়া চিটি মৰাৰ পাছত এইখিনি বহুত ধুনীয়াকৈ সিজি গ'ল। এতিয়া মই এইখিনি পানীৰ পৰা উঠাই ল'ম। পানীখিনি মই পেলাই নিদিওঁ, ৰাখি থৈছোঁ। এতিয়া আকৌ মই গেছত কুকাৰটো পাতি লৈছোঁ। তাত মই দিছোঁ প্ৰয়োজন অনুসৰি তেল। তেলখিনি ভালদৰে গৰম হোৱাত ইয়াত মই বইল কৰি লোৱা কঁঠালখিনি ধুনীয়াকৈ ভাজি ল'ম। কঁঠালখিনি ধুনীয়াকৈ ভাজ খোৱাত এইখিনি মই বেলেগ বাচন এটাত উঠাই ল'ম। এতিয়া মই আকৌ গেছত কুকাৰটো পাতি ল'লোঁ। ইয়াত মই দিলোঁ প্ৰয়োজন অনুসৰি তেল। তেলখিনি ভালদৰে গৰম হোৱাত ইয়াত মই দিলোঁ কাটি লোৱা পিঁয়াজখিনি। পিঁয়াজখিনি অকণমান ভাজ খোৱাত ইয়াত মই দিলোঁ আদা নহৰুৰ পেষ্ট আৰু দিলোঁ ধনিয়া গুড়ি, জিৰা গুড়ি, অকণমান জালুকৰ গুড়ি আৰু দিলোঁ অকণমান কচুৰি মেথি। এইখিনি মই ধুনীয়াকৈ লৰাই দিলোঁ। এতিয়া মই ইয়াতে দিলোঁ কাটি লোৱা বিলাহী, ইয়াত মই বইল কৰি লোৱা পানীখিনি অকণমান দি এটা চিটি মাৰি ল'ম। এয়া এটা চিটি মৰাৰ পাছত দেখাত কিমান ধুনীয়া হৈছে মছলাখিনি। এতিয়া মই ইয়াত দিম বইল কৰি লোৱা কঁঠালখিনি, কাবুলী বুট, আলু, জলকীয়া, তেজপাত আৰু দিম বইল কৰি লোৱা পানী অকণ। এতিয়া মই এইখিনি আৰু এটা চিটি মাৰি লওঁ। এয়া আৰু এটা চিটি মৰাৰ পাছত আমাৰ প্ৰায় কঁঠালৰ চব্জি ৰেডি হৈ গ'ল। ইয়াত মই এতিয়া দিম অকণমান মান ধনিয়া। ৰেচিপিটো চাই কেনেকুৱা পালে বাৰু? দেখিবলৈ যিমান ধুনীয়া হৈছে, খাবলৈ তাতকৈ বহুত বেছি টেষ্টি হৈছে। আপোনালোকে এনেকৈ বনাই খাই চাবচোন আৰু খাই কেনেকুৱা পায় জনাব কিন্তু কমেণ্টত। আৰু ভিডিঅ'টো চাই যদি ভাল পালে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
তেন্তে আহিছোঁ আজিলৈ, বাই বাই।